প্ৰিয় বন্ধু, অসমৰ বীৰাংগনাৰ কথা যদি কোৱা হয় তেতিয়াহ'লে জয়মতী কুঁৱৰীৰ অবিহনে আমি এয়া সম্পূৰ্ণ কৰিব নোৱাৰোঁ। সেই সময়ৰ আহোম ৰাজবংশৰ যি চিনাকি সেয়া জীয়াই ৰখাৰ ক্ষেত্ৰত জয়মতীৰ ভূমিকা অপৰিসীম, আৰু আজিৰ অসমীয়া সমাজ গঢ়াৰ ক্ষেত্ৰত তেওঁৰ যি ভূমিকা সেয়া অপৰিসীম। সময় পাৰ হোৱাৰ লগে লগে বহু সময়ত হয়তো আমি এইসকল বীৰাংগনা বা মহান যোদ্ধাৰ কথা পাহৰি যাওঁ, কিন্তু আজি অসমীয়া সমাজ গঢ়াৰ ক্ষেত্ৰত এইগৰাকী বীৰাংগনাৰ যি অপৰিসীম ভূমিকা অৱগত কৰিব বিচাৰিছোঁ সেই জীয়া কাহিনী। প্ৰিয় বন্ধু, এই কাহিনীয়ে এজন অসমীয়া হিচাপে আপোনাক দি যাব জাতীয় গৌৰৱৰ এক জীয়া অনুভৱ। অৱগত কৰিব বিচাৰিছোঁ সম্পূৰ্ণ জীৱন কাহিনী সতী জয়মতীৰ। আচলতে সেয়া সময় 17 শতিকাৰ অসম, য'ত ৰাজত্ব চলিছিল আহোমৰ। 1679 আহোমৰ 28তম ৰজা হয় চুলিকপা, যাক লৰা ৰজা নামেৰেও জনা গৈছে। বীৰ লাচিত বৰফুকনৰ মৃত্যুৰ পাছত লালুক চোলাক বৰফুকনৰ দায়িত্ব দিয়া হয়। আনহাতে 14 বয়সতে চুলিকপাক ৰজা হিচাপে আগবঢ়াই দিয়া হয়। এই সিদ্ধান্তৰ পৰিণতি এটা সময়ত অতি ভয়ংকৰ হয় আৰু এয়া ভোগ কৰিবলগীয়া হয় জয়মতী। আচলতে ইয়াৰ আৰম্ভণি হয় 1672 যেতিয়া লাচিতৰ মৃত্যুৰ পাছত ৰজা উদয়াদিত্য সিংহই লালুক চোলাক বৰফুকনৰ দায়িত্ব দিয়ে। যি দায়িত্ব দিয়া হৈছিল ইয়াৰ বিপৰীতে এই লালুক চোলাৰ লোক শাসনভাৰলৈ আৰু ৰাজকীয় সেই শক্তিলৈ। এই লোভৰ ফলতেই অতি কম বয়সতে চুলিকপাক ৰজা পাতি এটা পুতলাৰ দৰে ব্যৱহাৰ কৰি শাসনভাৰ নিজলৈ অনাৰ সপোন দেখিছিলেই লালুক চোলা। ইয়াৰ পৰিণতিত সেই সময়ৰ আহোমৰ দক্ষ প্ৰধানমন্ত্ৰী অতন বুঢ়াগোহাঁইৰ সৈতেও এই লালুক চোলাৰ সম্পৰ্ক বেয়া হৈ আহিবলৈ ধৰিছে। এই অতন বুঢ়াগোহাঁই শাসনৰ পৰা আঁতৰোৱাৰ বাবে আনকি এই লালুক চোলাই মোগলৰ লগতো সন্ধি কৰিছে, আৰু ইয়াৰ পাছতেই 1679 বীৰ লাচিতৰ নেতৃত্বত শৰাইঘাটৰ যুদ্ধৰ অন্তত আহোমে পুনৰ জয় কৰা গুৱাহাটী এই লালুক চোলাই এৰি দিছিল মোগলক, যি চোৱা চিতাৰ দায়িত্বত আছিল খুদ লালুক চোলা। আৰু ইয়াৰ পাছত এই আহোমৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী অতন বুঢ়াগোহাঁইকো বন্দী কৰে এই লালুক চোলাই। সমান্তৰালভাৱে আহোমৰ ৰজা সুদৈভাকো 1679 শাসনৰ পৰা আঁতৰাই 14 বয়সতেই চুলিকফাক ৰজা হিচাপে আগবঢ়াই দিয়ে এই লালুক চোলাই। এটাৰ পাছত আন এটা অভিসন্ধিৰ জৰিয়তে এটা সময়ত লালুক চোলা প্ৰধানমন্ত্ৰী হিচাপেও নিজকে আগবঢ়াই দিয়ে। শাসনৰ লোভত আনকি এই লালুক চোলাই চুলিকফাৰ সৈতেও নিজৰ জীয়েকৰ বিয়া ঠিক কৰে। অতন বুঢ়াগোহাঁইৰ দৰে অতিকে জনপ্ৰিয় আৰু লোকপ্ৰিয় নেতাকো হত্যা কৰে এই লালুক চোলাই। আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে অতন বুঢ়াগোহাঁইৰ হত্যাৰ দৰে এনেধৰণৰ কামবোৰ লালুক চোলাই কৰাইছিল ৰজা চুলিকফাৰ নিৰ্দেশত, যাতে কোনেও লালুক চোলালৈ আঙুলি টোৱাব নোৱাৰে। কিন্তু এই সকলোবোৰৰ পাছতো লালুক চোলাৰ ৰজা হোৱাৰ সম্ভাৱনা অলপো নাছিল, কাৰণ সেই সময়ৰ আহোম বংশৰ নিয়ম অনুসৰি আহোমৰ উত্তৰাধিকাৰীয়েহে ৰজাৰ আসনত বহিব পাৰিছিল, আৰু সেইবাবে নিজে ৰজা হোৱাৰ আশা নেদেখি ৰজাকে এটা পুতলাৰ দৰে ব্যৱহাৰ কৰাৰ আৰম্ভ কৰিছিল লালুক চোলা। তেওঁ ৰজা হোৱাৰ সম্ভাৱনা থকা সকলোৰে অংগক্ষত কৰিছিল, কাৰণ নিয়ম অনুসৰি যিকোনো বিকলাংগ লোকে বহিব নোৱাৰিছিল ৰজাৰ আসন, আৰু সেইবাবে প্ৰত্যেকজন সম্ভাৱনাপূৰ্ণ ৰাজকোঁৱৰৰ অংগক্ষত কৰিছিল এই লালুক চোলাই। কিন্তু এয়া লালুক চোলাই কৰিছিল সম্পূৰ্ণ ৰজাৰ আদেশত, যিহেতু 14 ৰজা হোৱা সেই চুলিকফাক লালুক চোলাই ব্যৱহাৰ কৰিছিল এটা পুতলাৰ দৰে। কিন্তু এই কাম এনেদৰে চলি যোৱাৰ ক্ষেত্ৰত এক বাধা হৈ থিয় দিছিল ৰাজকুমাৰ গদাপাণি। আচলতে গদাপাণি এজন যথেষ্ট প্ৰতিভাৱান যুৱক হোৱাৰ লগতে সেই সময়ৰ আহোমৰ ৰজা গোবৰ ৰজাৰ পুত্ৰও আছিল, আৰু সেইবাবে গদাপাণিৰ ৰজা হোৱাটো প্ৰায় নিশ্চিতই হৈ পৰিছিল। কিন্তু ইয়াৰ বিৰুদ্ধেও লালুক চোলাই আৰম্ভ কৰিছিল নিজৰ পৰিকল্পনা, আৰু এইবাবেই ৰাজকুমাৰ গদাপাণি আৰু তেওঁৰ দুই পুত্ৰ লাই লগতে লেচাই পলাই থাকিবলগীয়া হৈছিল এই অত্যাচাৰৰ বাবে। দৰঙৰ পৰা আৰম্ভ কৰি কামৰূপ, নগাশিল আদি বিভিন্ন ঠাইলৈ এই ৰাজকুমাৰ পলাই আছিল। গতিকে এওঁলোকক বিচাৰি নাপাই সেই লালুক চোলা আৰু লৰা ৰজাই জয়মতীৰ কথা ভাবে, যি জয়মতী আজি আমাৰ এই কাহিনীটো মূল নাই, লগতে অসম আৰু আহোম বংশৰ
এগৰাকী ঐতিহাসিক বীৰাংগনা। আচলতে এই জয়মতী আছিল গদাপাণিৰেই পত্নী, আৰু লাইলেছাই আছিল জয়মতী আৰু গদাপাণিৰেই পুত্ৰ। আৰু যেতিয়া অংগক্ষতৰ বাবে গদাপাণি আৰু লাইলেছাই ঘৰৰ পৰা আঁতৰি থাকিবলগীয়া হৈছিল এই লালুক চোলাৰ অত্যাচাৰত, তেতিয়া এই জয়মতীকেই আটক কৰি নিয়া হয় গদাপাণি আৰু তেওঁৰ দুই পুত্ৰৰ সন্ধানত। আৰম্ভ কৰা হয় জয়মতীৰ সৈতে সোধা পোছা। হাজাৰ সোধা পোছাৰ অন্ততো জয়মতীয়ে এটাই কথা কৈছিল যে তেওঁ এই বিষয়ে জ্ঞাত নহয়। শাসনৰ লোভত এই লালুক চোলা ইমানেই অত্যাচাৰী হৈ পৰিছিল যে জয়মতী কুঁৱৰীক এজোপা কটকৰা গছৰ সৈতে বান্ধি হাজাৰ অত্যাচাৰ কৰিছিল। এই জোঙা কাঁইট নিজৰ শৰীৰৰ ভিতৰত প্ৰৱেশ কৰাৰ পাছতো, হাজাৰ বিষ আৰু কষ্টৰ পাছতো, মৃত্যুক নিজৰ সন্মুখত দেখিও কিন্তু এই জয়মতী এবাৰলৈ নিজৰ স্বামীৰ ঠিকনা নক'লে। কাৰণ জয়মতীয়ে হয়তো অনুভৱ কৰিব পাৰিছিল যে যদি গদাপাণিক এই চুলিকভা আৰু লালুক চোলাই বিচাৰি পায়, তেনেহ'লে হয়তো আহোম বংশ সম্পূৰ্ণৰূপে নিঃশেষ হৈ যোৱাৰ সম্ভাৱনা আহি পৰিব। আৰু ইয়াৰ ফলস্বৰূপে সেই হাজাৰ অত্যাচাৰ, সেই হাজাৰ বিষ আৰু মৃত্যুক সন্মুখত দেখাৰ পাছত জয়মতীৰ মুখৰ পৰা এষাৰেই কথা ওলাইছিল, আৰু এয়া আছিল যে তেওঁৰ স্বামী আৰু তেওঁৰ পুত্ৰ ক'ত আছে তেওঁ নাজানে। প্ৰিয় বন্ধু, অসমৰ ইতিহাসত এনে হাজাৰ বীৰাংগনা আছে যি নিজৰ দেশৰ কাৰণে নিজকে শেষ কৰি দিছে, আৰু এই সকলোৰে ভিতৰত জয়মতী কুঁৱৰীও অন্যতম। কাৰণ যদি জয়মতীয়ে হয়তো সেই সময়ত নিজৰ স্বামীৰ ঠিকনা ক'লে হয়, তেতিয়াহ'লে হয়তো আজি আমি বৰ্তমানৰ এই অসম পোৱাৰ ক্ষেত্ৰত বহু বাধা আহিল হয়। হাজাৰ অত্যাচাৰৰ পাছত 27 মাৰ্চ 1680 জয়মতী কুঁৱৰীয়ে নিজৰ প্ৰাণ ত্যাগ কৰে আৰু অনাদিকাললৈ নিশ্চিত কৰে আহোম আৰু অসমৰ গৌৰৱপূৰ্ণ বাস্তৱ। জয়মতীৰ মৃত্যুৰ পাছত 1680ৰ এটা দিনত লালুক চোলা সন্মুখীন হ'বলগীয়া হয় মানুহৰ ক্ৰোধত, আৰু মানুহৰ এই ক্ৰোধত মৃত্যু হয় এই লালুক চোলা। আৰু ইয়াৰ পাছত 1681ত আহোমৰ পৰৱৰ্তী ৰজা হিচাপে গদাপাণি ৰাজসিংহাসনত বহে। এই ৰাজকুমাৰ গদাপাণিকে ৰজা হোৱাৰ পাছত গদাধৰ সিংহ নামেৰে নামাংকৃত কৰা হয়। লগতে ল'ৰা ৰজাক গ্ৰেপ্তাৰ কৰি নামৰূপলৈ পঠিয়াই দিয়া হয় আৰু পাছত মৃত্যুৰ শাস্তি দিয়া হয়। গদাপাণি আৰম্ভ হোৱাৰ লগে লগে পুনৰ আহোমৰ আৰম্ভ হয় শান্তিপূৰ্ণ শাসন। কিন্তু সেই শান্তিময় পৰিৱেশৰ আঁৰত যি সতি জয়মতীৰ ত্যাগ, সেই ত্যাগ কিন্তু বৰ্তমানে কোনেও নুই কৰিব নোৱাৰে। গদাধৰ সিংহ ৰজা হোৱাৰ পাছত সেই সময়ত লালুক চলাই মোগলক গতাই দিয়া গুৱাহাটী ইটাখুলিৰ যুদ্ধৰ জৰিয়তে পুনৰ আহোমৰ দখললৈ অনা হয় 1682 চনত। ইয়াৰ লগতে সমগ্ৰ নামনি অসম হৈ পৰে আহোমৰ দখল, আৰু ইয়াৰ পাছত আহোম ৰাজত্বৰ কালত এবাৰলৈও মোগলে অসম আক্ৰমণৰ সাহস নকৰে, আৰু প্ৰায় 195 বছৰ শান্তিপূৰ্ণভাৱে আহোমে ৰাজত্ব কৰে যেতিয়ালৈকে ইংৰাজ আহি উপস্থিত নহয়। প্ৰিয় বন্ধু, বহু সময়ত হয়তো আমি বহু যুদ্ধৰ কথা কওঁ, কিন্তু এই গৌৰৱপূৰ্ণ আহোম বংশ আৰু লগতে নতুন অসমৰ পথ নিশ্চিত কৰা এই সতি জয়মতী, যি কাৰোৰে সহযোগিতা অবিহনে অকলেই সমগ্ৰ জাতিটোৰ বাবে হাজাৰ যন্ত্ৰণাৰ পাছতো যি কৰি থৈ গ'ল, এয়া কিন্তু সঁচাই অস্বাভাৱিক। আৰু এই বীৰাংগনাই অনাদিকাললৈ অনুপ্ৰাণিত কৰি থাকিব প্ৰত্যেকজন অসমীয়া, লগতে প্ৰত্যেকজন ব্যক্তি। লগতে এই কাহিনী হৈৰক এক আইনা সেই প্ৰত্যেকজন সুবিধাবাদী ব্যক্তিৰ বাবে, যি নিজৰ স্বাৰ্থৰ বাবে নিজৰ দেশক বিক্ৰী কৰিবলৈ অলপো কুণ্ঠাবোধ নকৰে। আৰু এই কাহিনীয়ে অনুপ্ৰাণিত কৰক নৱপ্ৰজন্মৰ প্ৰত্যেকজন প্ৰতিনিধি জীয়া জাতীয় গৌৰৱ অনুভৱ। এটি মুক্ত মনৰ সৈতে এটি সবল জাতিৰ শুভকামনাৰে